দলগাঁও কৃষকৰ মাজত কঠীয়া বিতৰণ কৃষি বিভাগৰ। কৃষকক সকাহ দিবলৈ আগবাঢ়িল জিলা কৃষি বিভাগ। দৰং জিলাৰ দলগাঁও মহকুমাৰ কৃষি বিষয়াৰ কাৰ্যালয়ত কৃষকৰ মাজত ৰঞ্জিত ধানৰ কঠীয়া বিতৰণ কৰে জিলা কৃষি বিভাগে। বানপানীকে ধৰি বিভিন্ন প্ৰাকৃতিক দুৰ্যোগৰ মোকাবিলা কৰাৰ লগতে কৃষকক সকাহ দিবলৈ দলগাঁও ফাৰ্মৰ 70 হেক্টৰ ভূমিত জিলা কৃষি বিভাগে আৰম্ভ কৰিছিল কঠীয়াৰ এক সামূহিক নাৰ্চাৰী। বানপানীয়ে ধুইনীয়া কঠীয়াতলী অথবা ধাননি পথাৰত হাহাকাৰ কৃষকক পুনৰ খেতিৰ বাবে সাজু কৰিবলৈ লোৱা হয় এই পদক্ষেপ। সোমবাৰে কৃষকসকলৰ এখনি সভা অনুষ্ঠিত কৰি স্থানীয় বিধায়ক ইলিয়াছ আলীৰ উপস্থিতিত কঠীয়া বিতৰণৰ শুভাৰম্ভণি কৰা হয়। কমিটিৰ সদস্যসকল ক্ৰমে শ্যামপীৰ জিলা পৰিষদৰ সদস্য শ্বাহনাজ নীলোৰা য়াছমিন আৰু দলগাঁও শিয়ালমাৰী আঞ্চলিক পঞ্চায়তৰ চেয়াৰমেন ৱাজেদ আলী উপস্থিত থাকে। হয়, এই যোৱা বানপানীত দলগাঁও সমষ্টিত বিস্তৰ ক্ষতি সাধন কৰিছে। বিশেষকৈ কৃষিৰ ক্ষেত্ৰত বেছিকৈ ক্ষতি হৈছে। যিখিনি আমাৰ ৰোৱনি কৰিছিল, সেই ৰোৱনি কৰা প্ৰায় 4টা পঞ্চায়তত একেবাৰে নাই, গোটেই এতিয়া উদং পথাৰ হৈ আছে। শাক পাচলি বিস্তৰ ক্ষতি হৈছে, কাৰণ ইয়াৰ পৰাই অসমৰ বিভিন্ন জেগাত শাক পাচলি যায়। আজি এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে যে আমাৰ লোকেল মাৰ্কেটতে শাক পাচলি নাই। যিয়ে নহওক, এই কৃষকক সকাহ দিবৰ কাৰণে আজি এগ্ৰিকালচাৰ বিভাগৰ পৰা কঠীয়া দিয়া কাৰ্যসূচী এটা আৰম্ভ কৰিছে। আজি তাৰে শুভ উদ্বোধনী কৰা হ'ল আৰু 1000 বিঘা মাটিত এওঁলোকে কঠীয়া দিব পাৰিম বুলি কৈছে। আৰু সেই হিচাপে বেনিফিচিয়াৰি আহিছে, তেওঁলোকে নিজে নিজে আজিৰ পৰাই আৰু কঠীয়াতলীৰ পৰা কঠীয়া উঠাই লৈ গৈ সিহঁতে ৰুব ব্যৱস্থা কৰিব। আৰু বাকী যিটো শীতকালীন খেতি শাক পাচলি, সেইখিনিৰ কাৰণে দিয় সহায় কৰিম বুলি কৈছে। আৰু মই বিধায়ক হিচাপেও যিখিনি সহায় কৰিব পাৰোঁ তাৰ ব্যৱস্থা লওঁ। এই দিয় সুৰজিত দাসে আগ ধৰা সভাখনত বিধায়ক ইলিয়াছ আলীয়ে উচ্চ ক্ষমতা সম্পন্ন বিধান ৰঞ্জিত চাপ এক কঠীয়াৰ সুবিধা গ্ৰহণ কৰিবলৈ আহ্বান জনায় কৃষকক। দলগাঁৱৰ পৰা ৰফিক তালুকদাৰৰ ৰিপৰ্ট, PI News।